অপহৃত গুজরাটৰ সুরাট পূব বিধানসভা সমষ্টিৰ আম আদমি পাৰ্টিৰ প্ৰাৰ্থী কাঞ্চন জৰিবালা। ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ৰ পৰাই জৰিবালাক বিজেপিৰ ভেৰনীয়া গুণ্ডাই অপহৰণ কৰি দিয়াৰ গুৰুতৰ অভিযোগ। জব কাগজ যানি কি নমিনেশন কে পেপাৰ্ছ অৰ কেণ্ডিডেচি ৰিজেক্ট কৰনে কা কোই গ্ৰাউণ্ড নহি থা তো ভাজপা কে গুণ্ডে হামাৰে সুৰত ইষ্ট কে প্ৰত্যাশী কাঞ্চন জৰিবালা জী কো আপনি কাষ্টডি মে হি কিছি আনডিস্ক্লোজড লোকেশন পৰ লে গয়ে। এই দৃশ্য মঙ্গলবাৰৰ সুৰাট পূব বিধানসভা সমষ্টিৰ ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ত এক বিশৃংখল পৰিস্থিতি। তাৰ মাজতে দেখা গৈছে সমষ্টিটোৰ বাবে আপৰ প্ৰাৰ্থীৰূপে মনোনয়ন দাখিল কৰা কাঞ্চন জৰিবালাকো। কিন্তু ইয়াৰ পিছৰ পৰাই সুৰাট পূব বিধানসভা সমষ্টিৰ আম আদমি পাৰ্টিৰ প্ৰাৰ্থীজনৰ নাই কোনো সংসূত্ৰ। আপ নেতা ৰাঘৱ সদ্দাৰ অভিযোগ, দুপহৰ এক বজে চে কাঞ্চন জৰিবালা চাহাব কা ফোন বন্ধ হে, উনকি লোকেশন কিছি কো নহি পতা অৰ বিজেপি কে গুণ্ডো নে হামাৰে কেণ্ডিডেট কো কিডনেপ কৰ লিয়া। উল্লেখযোগ্য যে এক ডিচেম্বৰত প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ হবলগীয়া গুজৰাট বিধানসভাৰ 89টা সমষ্টিৰ বাবে মনোনয়ন দাখিলৰ অন্তিম দিন আছিল 14 নৱেম্বৰ আৰু 17 নৱেম্বৰ মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন। আপৰ অভিযোগ, মঙলবাৰে মনোনয়ন পুনৰীক্ষণ প্ৰক্ৰিয়াৰ বাবে ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়লৈ আহিছিল জৰিবালা, তাৰ পৰাই তেওঁক বিজেপি কৰ্মীয়ে আৰক্ষীৰ সহায়ত অপহৰণ কৰি নিয়াৰ অভিযোগ মনীষ সিসোদিয়াৰ। वो अपने नॉमिनेशन की स्क्रूटनी कराने गए थे और स्क्रूटनी के दौरान उन पर, उनके प्रस्तावकों पर, उनकी जो टीम वहां गई हुई थी उस पर तरह तरह से दबाव डाला गया। बीजेपी के गुंडों ने वहां पे दबाव डाला कि आप अपना नॉमिनेशन वापस लीजिए, लेकिन क्योंकि उनका नॉमिनेशन पूरी तरह से कानून के अनुरूप था। पिछले बुधवार दोपहरिया खबर आहिल आपे अपहृत बोली दावी करा কাঞ্চন জৰিবালা রিটার্নিং বিষয়ের কার্যালয়লৈ আহে মনোনয়ন পত্র প্রত্যাহারৰ উদ্দেশ্য লৈ। ইফালে দিল্লীৰ পৌর নিগমৰ নিৰ্বাচনত দলীয় প্ৰাৰ্থিত্বৰ বিনিময়ত ধন লোৱাৰ অভিযোগ আপৰ বিৰুদ্ধে। দিল্লীৰ দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছে আম আদমি পাৰ্টিৰ বিধায়ক অখিলেশ পতি ত্ৰিপাঠীৰ এজন আত্মীয়কে ধৰি 3 আপ কৰ্মীক। একেই অভিযোগত নাম সাঙুৰ খাইছে দিল্লীৰ অন্য এজন আপ বিধায়ক ৰাজেশ গুপ্তাৰো। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।